আপোনালোকক স্বাগতম জানাইছো মোৰ শিক্ষামূলক ইউটিউবলৈ। তো শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি অফ হেলথ চায়েন্স, যিহেতু আপোনালোকৰ যিহেতু এখন আৰ্জেণ্ট নটিচ আহিছে, ইয়াত আপোনালোকে চাব পাৰে নটিচত, আৰ্জেণ্ট নটিচ এক্সটেনশ্যন অফ লাষ্ট ডেট অফ ফৰ্ম ছাবমিশ্যন ফৰ CEE নাৰ্ছিং 2023। তো ইয়াতে ক্লিক কৰাৰ লগে লগে আপোনালোকে যোনখন আপোনালোকৰ আৰ্জেণ্ট নটিচ আছে সেইখন আপোনালোকে চাব পাৰিব। তো বিশেষ ভয় খাবলগীয়া একো নাই, মই আপোনালোকক সকলোবোৰ ডিটেইলছত কৈ আছোঁ, তো চাই ল'ব। তো নটিচখন হৈছে এইখন শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি অফ হেলথ চায়েন্সৰ পৰা আহিছে, যিহেতু আপোনালোকৰ 26 তাৰিখে, যিহেতু মই কিছুমান কাৰণবশতঃ ট্ৰেভেলিঙত আছিলোঁ, সেই গতিকে ভিডিঅ'সমূহ আপোনালোকৰ টাইমমতে দিব নোৱাৰিলোঁ। তো আজি বিশেষভাৱে কৈ দিছোঁ, যিহেতু আজি লাষ্ট ডেট হয়। তো আৰ্জেণ্ট নটিচ দিছে এক্সটেনশ্যন অফ লাষ্ট ডেট অফ ফৰ্ম ছাবমিশ্যন, যোনসকল কেণ্ডিডেট ফৰ্ম এতিয়ালৈ ছাবমিট কৰা নাই বা পে'মেণ্টটো ছাকচেছফুলি দিয়া নাই, তো সেইসকলৰ বাবে এটা সুবিধা। তো আজি ৰাতি আপোনালোকৰ 12টা বজালৈকে যোনটো নেকি অনলাইন পৰ্টেল সেইটো এভেইলেবল থাকিব, যিহেতু 27/5/2023 12টা বজালৈ, ইয়াত মিড নাইট দিয়া আছে, 12টা বজালৈ আপোনালোকৰ সময়সীমা বান্ধি দিছে। তাৰ আগতে আপোনালোকে অনলাইন পে'মেণ্টটো কৰিব লাগিব বা ছাকচেছফুলি আপোনালোকে অনলাইনটো কৰিব লাগিব। তো দিছ ইজ ফৰ আৰ্জেণ্ট ইনফৰ্মেশ্যন অফ অল কনচাৰ্ণ ডেট দি অনলাইন পৰ্টেল ফৰ ছাবমিশ্যন অফ এপ্লিকেশ্যন ফৰ্ম ফৰ কমন এণ্ট্ৰেন্স এক্সামিনেশ্যন নাৰ্ছিং 2023 হেজ বিন মেড এভেইলেবল ফ্ৰম 10 AM টু, তো 26 তাৰিখৰ পৰা আপোনালোকৰ 10টা বজাৰ পৰা অ'পেন কৰা হৈছিলে, যিহেতু 26 তাৰিখ অথবা কালিৰ পৰা, ফৰ দি ষ্টুডেণ্টছ হু কুড নট ছাবমিট ফ্ৰম ডিউ টু এনি ৰিজন বাট ষ্টিল ডিজাইৰাছ দি এপিয়াৰ দি এক্সামিনেশ্যন। তো আপোনালোকে যদি কোনো কাৰণবশতঃ যদি ফৰ্ম ছাবমিট কৰা নাছিলে, তেন্তে এতিয়া আপোনালোকে 27 তাৰিখ আজি অথবা 12 বজালৈকে আপোনালোকে অনলাইন পৰ্টেলত আপোনালোকে ছাকচেছফুলি পে'মেণ্ট কৰিব পাৰিব বা ছাবমিট কৰিব পাৰিব। দি কেণ্ডিডেটছ উইল বি এলাউড টু ডাউনলোড দেয়াৰ এডমিট কাৰ্ডছ ফ্ৰম 30 আপোনালোকৰ মে'ৰ পৰা এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিব পাৰিব ছাকচেছফুলি। তো আৰু এক্সামটো আপোনালোকে ইয়াতে ভালদৰে দিয়া আছে, দি এক্সামিনেশ্যন উইল বি হেল্ড অন 4 June 2023 এজ শ্বিডিউল, শ্বিডিউল মতে আপোনালোকৰ এক্সাম হ'ব। তো এইটো আছিলে আপোনালোকৰ এটি সৰু সুৰা ইনফৰ্মেশ্যন, তো কালি দিব নোৱাৰিলোঁ, তো আজি দিছোঁ। যদিহে আপোনালোকে কৰা নাই এতিয়ালৈ, আপোনালোকৰ সময় আছে 12টা বজালৈকে, তো নিশ্চয়কৈ ছাকচেছফুলি ছাবমিট কৰি লওক। তো ধন্যবাদ, নেক্সট ভিডিঅ' লগ পাম।